Hey friends, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আজি আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো। আশা কৰো আপোনালোকে ভাল পাব। প্ৰথমতে মই বনাবলৈ লৈছো কেৰামেল কাষ্টাৰ্ড। তাৰ কাৰণে মই লৈছো 3 চামুচ চেনি আৰু 1.5 চামুচ পানী। চেনিখিনি আমি এতিয়া কেৰামেলাইজ হ'বলৈ দিম। যেতিয়ালৈকে এটা ব্ৰাউন কালাৰ হৈ নাযায় তেতিয়ালৈকে আমি এনেকৈ লৰাই থাকিব লাগিব। এয়া চাওক ব্ৰাউন কালাৰ এটা আহি গৈছে, তাৰমানে আমাৰ চেনিখিনি কেৰামেলাইজ হৈছে। ঠিক তেনেদৰে আমি যেতিয়া এটা পাৰফেক্ট কালাৰ পাম তেতিয়া আমি গেছটো অফ কৰি দিম। এয়া আমাৰ হৈ গৈছে, এতিয়া আমি গেছটো অফ কৰি দিম। নেক্সট আমি লৈছোঁ এপোৱামান গাখীৰ, যিটো মই অলৰেডি গৰম কৰিয়ে থোৱা আছিলে। গৰম হৈ পেলাই ঠাণ্ডা হৈ আছে। তাত মই দি দিছোঁ 4 চামুচ চেনি। চেনিটো আপোনালোকে আন্দাজমতে দিব। অলপমান যিহেতু কেৰামেল কাষ্টাৰ্ড অকণমান চেনিটো বেছি হ'লে ভাল লাগে খাই, সেয়েহে মই 4 চামুচ চেনি দিছোঁ। আৰু কাষ্টাৰ্ডটো মই ইয়াতেই একেলগে মিলাই দিম, কাৰণ মই গাখীৰটো অলৰেডি আগতেই গৰম কৰি ঠাণ্ডা কৰি থোৱা আছে। 4 চামুচ দি দিছোঁ কাষ্টাৰ্ড পাউডাৰ আৰু ভালকৈ গোটেইখিনি লৰাই ল'ম। গেছটো অন কৰি দিম, লগতে লৰাই থাকিব লাগিব কণ্টিনিউৱাছলি, নহ'লে গোটা গোটা পাতি যাব। কাষ্টাৰ্ড বনোৱা এই প্ৰচেছটো আপোনালোক সকলোৱে জানেই চাগে, যিহেতু এইটো কাষ্টাৰ্ড পেকেটটোৰ ওপৰত এনেও এনেকৈ লিখাই থাকে। আমাৰ কাষ্টাৰ্ড হৈ গৈছে। এতিয়া মই কৰিম কি, এই কাষ্টাৰ্ডখিনি যিটো কেৰামেলৰ বাতি আছিলে, কেৰামেলাইজ কৰি থোৱা চেনিখিনি বাতি আছিল, তাতে সেইখিনি বাকি দিম। এতিয়া আমি এইখিনি অকণমান টেপটেপাই দিম আৰু ৰুম টেম্পাৰেচাৰত ঠাণ্ডা হ'বলৈ দিম। দি পেলাই ফ্ৰিজত থৈ দিম, যাতে টেষ্টটো অকণমান ধুনীয়া আহে। যিহেতু কাষ্টাৰ্ড ঠাণ্ডাকৈ খালে বেছি ভাল লাগে, নহয় জানো? আৰু মই অলৰেডি সেইখিনি প্ৰচেছ কৰিয়ে থৈছিলোঁ, সেয়েহে মই এতিয়া বাতিটো উবুৰিয়াই দিছোঁ আৰু এনেকৈ টেপটেপাই দিম ওপৰত। আৰু আমাৰ কেৰামেল কাষ্টাৰ্ড ৰেডি। ইমান ধুনীয়া হৈছে ন দেখিবলৈ? খাওঁ খাওঁ লগা নাইনে বাৰু? মই কাটিও দেখুৱাম আপোনালোকক। এতিয়া মই অকণমান টেষ্ট কৰি চাওঁ, নহয় জানো কেনেকুৱা হৈছে খাবলৈ। গৰম দিনত ঠাণ্ডা ঠাণ্ডা কেৰামেল কাষ্টাৰ্ড বিৰাট ধুনীয়া হয় খাবলৈ, বিৰাট টেষ্টি হৈছে। আপোনালোকেও ট্ৰাই কৰি চাব, মোৰ বিশ্বাস নিশ্চয় ভাল পাব আপোনালোকেও খাই। এতিয়া আহক আমি নেক্সট ৰেচিপিটোলৈ আগবাঢ়োঁ। মই এতিয়া বনাবলৈ লৈছোঁ চিকেন ৰোল। তাৰ কাৰণে মই চিকেনখিনি প্ৰথমতে মেৰিনেট কৰি লওঁ, আৰু লগত তাৰ কাৰণে মই কি লৈছোঁ চাওঁচোন আহক। এয়া প্ৰথমতে মই লৈছোঁ এপোৱামান চিকেন, সৰু সৰুকৈ পিচ পিচকৈ কাটি লৈছোঁ। তাৰপিছত এটা পিঁয়াজ মই পিচি লৈছোঁ। আদা নহৰু পেষ্ট দিছোঁ 1 চামুচ। তাৰপিছত এয়া জালুকৰ গুড়ি দিছোঁ 1 চামুচ। এয়া চিকেন মছলা দিছোঁ আধা চামুচ, আৰু আধা চামুচ ৰেড চিলি পাউডাৰ দিছোঁ। এইখিনি গোটেইখিনি এতিয়া মই সানি ল'ম ভালকৈ। তাৰপিছত মই 1 চামুচ হালধি গুড়ি দিছোঁ, সেইখিনিও ভালকৈ সানি ল'ম মই। ইয়াৰ পিছত মই শেষত অকণমান মিঠাতেল দি দিছোঁ, 1 চামুচমান হ'ব, 1 টিস্পুনমান। সেইখিনিও ধুনীয়াকৈ মই সানি অলপ সময়ৰ কাৰণে 15 মিনিটমানৰ কাৰণে ঢাকি থৈ দিম। 15 মিনিট হৈ গ'ল। এতিয়া আমি চিকেনখিনি ফ্ৰাই কৰি ল'ম। তাৰ কাৰণে মই কেৰাহীত অলপমান তেল দিছোঁ, 2 টেবুল স্পুনমান হ'ব। ডাঙৰ চামুচেৰে 2 চামুচ। তাৰপিছতে চিকেনখিনি মই দি দিছোঁ। এতিয়া অলপ সময় ফ্ৰাই কৰিম, এনেকেই লৰাই যাতে তলত লাগি নধৰে। মই মেৰিনেট কৰোঁতে মছলা কম দিছিলোঁ, সেয়েহে মই এতিয়া ভাজি থকা অৱস্থাত আধা চামুচ ৰেড চিলি পাউডাৰ আৰু আধা চামুচ চিকেন মছলা দি দিছোঁ। এতিয়া গোটেইখিনি মই ভালকৈ লৰাই ল'ম আৰু অলপ সময়ৰ কাৰণে ঢাকি থৈ দিম। আমাৰ চিকেন অলমষ্ট হৈ গৈছে। 2-এডোখৰ মই ভাঙি চাম, এতিয়া হৈছেই। মই গেছটো অফ কৰি দিম এতিয়া। এতিয়া আমি নেক্সট প্ৰচেছলৈ আগবাঢ়োঁ।
যেহেতু ৰোলটো ময়দাৰে বনোৱা হয় নহয় জানো মই আটাৰে বনালোঁ অকণমান হেলদি হৈ থাকক বুলি সেয়েহে আপোনালোকে যদি বিচাৰে ময়দাৰেও কৰিব পাৰে মই আটাৰে লৈছোঁ আৰু আটাৰে ৰুটি বনাবতো সকলোৱে জানে নহয় জানো সেয়েহে মই সেইটো প্ৰচেছ নেদেখুৱালোঁ আৰু ডাইৰেক্ট ৰুটিটোৱে বনোৱা দেখাই দিছোঁ আমি দুই পিঠিতে এতিয়া অলপমান ৰিফাইন তেল সানি ল'ম ৰুটি বনোৱা হৈ গ'ল এতিয়া আমি বনাম কণীৰ অমলেট প্ৰথমতে এয়া কণীটো ভাঙি লৈছোঁ তাত এতিয়া দিম মই অলপমান জোখ অনুসাৰে নিমখ আৰু অলপমান পিঁয়াজ আৰু ধুনীয়াকৈ মিক্স কৰি ল'ম এইখিনি এতিয়া এখন টাৱাত অলপমান ৰিফাইন তেল ল'ম আৰু তেলখিনি গৰম হ'লেই আমি তাত কণীৰ মিক্সাৰটো দি দিম এতিয়া অলপমান আধা সিজা হওঁতে আমি ৰুটিখন তাৰ ওপৰত দি দিম এতিয়া লুটি কৰি দিম আৰু ইটো সাইডো অকণমান দেৰি সিজিবলৈ দিম বেছি সময় নালাগে আধা মিনিট মানতে হৈ যাব এতিয়া মই প্লেট এখনত এখন ৰেপিং পেপাৰ লৈ লৈছোঁ কাৰণ আধাখিনি আমি ৰেপিং পেপাৰ দি ৰেপ কৰিব লাগিব ৰোলটো তাৰপিছত ৰুটিখন দি দিম তাৰ ওপৰত এতিয়া আমি সজাম আমাৰ ৰোলটো প্ৰথমতে মই দি লৈছোঁ টমেটো কেটচাপ আৰু ধুনীয়াকৈ গোটেইখন ৰোলখনত লাগি যোৱাকৈ লগাই দিম তাৰ ওপৰত দি দিম মই অলপমান চিকেন তাৰ ওপৰত দি দিম মই অলপমান পিঁয়াজ আৰু দি দিছোঁ মেয়নিজ আৰু ধুনীয়াকৈ ৰোলটো মেৰিয়াই ল'ম আৰু ৰোলটোৰ ওপৰত ৰেপিং পেপাৰখনেও ধুনীয়াকৈ মই মেৰিয়াই দিম এতিয়া অলপমান চেজৱান চাটনিৰ লগত পৰিৱেশন কৰিম আপোনালোকে টমেটো চচো ল'ব পাৰে কোনো কথা নাই মই ভিতৰত টমেটো চচ দিয়াৰ কাৰণে চেজৱান চাটনি অলপ লৈ লৈছোঁ ভিডিঅ'টো কেনেকুৱা পালে মোক কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব আৰু আপোনালোকে যদি নতুনকৈ চাই আছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল বাটনটো অল কৰি দিব তেনেহ'লে আজিলৈ আহোঁ আকৌ এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ